ছাত্ৰ ছাত্ৰীসকল তোমালোকে জনাই আজিৰ অনুষ্ঠান মুকলি কৰিছো আজি নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে সাধাৰণ বিজ্ঞানৰ পাঠ আছে তোমালোকৰ বাবে এই পাঠ যুগুতাই আগবঢ়াইছে সুমন্ত বৰঠাকুৰে শক্তিৰ বিষয়ে আলোচনা কৰিম আজিৰ পাঠটো আলোচনা কৰাৰ আগেয়ে আন এটা কথা কৈ লওঁ তোমাক যদি মায়ে কয় চকী এখন তাৰ পৰা ইয়ালৈ লৈ আহাচোন তাৰ পৰা ইয়ালৈ মানে এটা স্থানৰ পৰা আন এটা স্থানলৈ চকীখন আনিব লাগে এতিয়া তুমি চকীখন বেলেগ বেলেগ ৰাস্তাৰে বা পথেৰে আনিব পাৰা তুমি মন কৰিলে এই পথবোৰৰ দৈৰ্ঘিতালেৰে জুখিবও পাৰা যদি জোখা তেন্তে দেখিবা যে এক নিৰ্দিষ্ট দিশত এটা ৰাস্তাৰ দৈৰ্ঘ আটাইতকৈ কম এই দৈৰ্ঘটোকে শৰণ বোলা হয় মনত ৰাখিবা শৰণৰ এটা দিশ আছে ইয়াৰ একক মিটাৰ এতিয়া চকীখন চোঁচৰাই আনোতে তুমি চকীখনৰ ওপৰত হাতেৰে কিবা এটা প্ৰয়োগ কৰিব লাগিব এই প্ৰয়োগ কৰা কিবাটোকে আমি বল নাম দিছোঁ খুব সাধাৰণভাৱে ক'বলৈ হ'লে চকীখনৰ ওপৰত তুমি বল প্ৰয়োগ কৰি চকীখনৰ শৰণ ঘটালা দেউতাই যদি সোধে কি কৰি আছ তুমি ক'ৰবাত কাম এটা কৰি আছোঁ বিজ্ঞানৰ মতে তুমি ঠিকেই কৈছা তুমি সঁচাকৈয়ে কাম কৰিছা কাৰণ তুমি বল প্ৰয়োগ কৰি বস্তু এটাৰ শৰণ ঘটাইছা এতিয়া যদি তোমাক কোৱা হয় চকীখন দাঙি অলপ ৰৈ থাকা তেতিয়া তুমি কাৰ্য সমাধা কৰিবানে নাই চকীখন মাটিৰ পৰা দাঙোতেই যি কাৰ্য কৰিব লাগে কৰিলা তাৰপাছত দুহাতেৰে চকীখন দাঙি দহ ঘণ্টা ৰৈ থাকিলেও কোনো কাৰ্য কৰা নুবুজাব কাৰণ তুমি বল প্ৰয়োগ কৰি আছা যদিও কোনো শৰণ ঘটোৱা নাই তোমাৰ ভাগৰ লাগিব হাত বিষাব এইবোৰ চব হ'ব কিন্তু কাৰ্য কৰা নহ'ব গতিকে বিজ্ঞানৰ ভাষাত আমি ক'ম যে কোনো বলে কোনো বস্তুৰ শৰণ ঘটালে তাকে কাৰ্য কৰা বুলি কোৱা হয় কিন্তু সংজ্ঞা দিওঁতে আমি লিখিম কাৰ্য সমান বল পূৰণ শৰণ ইয়াত আকৌ শৰণৰ দিশত বল থাকিব লাগিব যদি বল শৰণৰ দিশত নাথাকে তেন্তে বলৰ যিটো অংশ বা ভাগ শৰণৰ দিশত থাকে সেই ভাগটো লোৱা হয় পিছলৈ যেতিয়া ভেক্টৰ বা সদিশ ৰাখি পঢ়িবা তেতিয়া এই বলৰ ভাগ বা অংশৰ কথা ভালকৈ বুজি পাবা এতিয়া কাৰ্যৰ একক হ'ব নিউটন পূৰণ মিটাৰ ইয়াৰ নতুন নামটো হ'ল জুল এতিয়া বুজা গ'ল যে সৰ্বসাধাৰণ ভাষাত কাম কৰা বুলিলে যি বুজোঁ বিজ্ঞানৰ ভাষাত তেনে নহয় ইয়াত আৰু এটা কথা আছে কাৰ্য সম্পাদনৰ ক্ষেত্ৰত যে মাথো এটা বলেই থাকিব লাগিব তাৰ কোনো বাধ্যবাধকতা নাই টেবুল এখনত ক'ৰবাত স্প্ৰিং এডাল সমান্তৰালভাৱে থোৱা আৰু এটা মোৰ গজালেৰে স্থিৰ কৰি ৰাখা এতিয়া তুমি যদি আনটো মোৰ হাতেৰে টানা তেন্তে স্প্ৰিংডালেও ওলোটা দিশত বল প্ৰয়োগ কৰিব এইটো স্প্ৰিঙৰ এটা গুণ তুমি যিমান দূৰলৈ আনটো মূৰৰ শৰণ ঘটাবা সিমানেই স্প্ৰিংডালে দিয়া বল বাঢ়ি গৈ থাকিব এতিয়া যদি স্প্ৰিংডালে দিয়া বলটো মাত্ৰ বিবেচনা কৰক তেন্তে দেখিবা বল যদি বাওঁফালে আছে তেন্তে শৰণ সোঁফালে থাকিব অৰ্থাৎ স্প্ৰিং বল আৰু শৰণৰ মাজৰ দিশ এশ আশী ডিগ্ৰী হ'ব এতিয়া স্প্ৰিং বলে কৰা কাৰ্য কিন্তু ঋণাত্মক হ'ব অথচ তুমি কৰা কাৰ্য ধনাত্মক একেটা কথা মাধ্যাকর্ষণ বলৰ লগতো খাটে মজিয়াৰ পৰা তুমি চকীখন ওপৰলৈ দাঙোতে তুমি কাৰ্য কৰিছা সেই কাৰ্য ধনাত্মক মাধ্যাকর্ষণ বলে কিন্তু চকীখনক তলৰ ফালে টানিছে গতিকে মাধ্যাকর্ষণ এক বলৰ ক্ষেত্ৰত কাৰ্য ঋণাত্মক অথচ চকীখন দাঙি ৰৈ থাকিলে তুমি কাৰ্য কৰা নুবুজাব লগতে তুমি যদি চকীখন দাঙি দাঙি আগবাঢ়ি যোৱা তেন্তে আকৌ মাধ্যাকৰ্শণিক বলে কৰা কাৰ্য শূন্য হ'ব কাৰণ শৰণ যি দিশত হৈছে বল তাৰ লম্ব দিশত আছে অৰ্থাৎ বল আৰু শৰণৰ মাজৰ কোণ নব্বৈ ডিগ্ৰী তেতিয়া কাৰ্য শূন্য হ'ব তুমি প্ৰয়োগ কৰা বলে কিন্তু কাৰ্য সম্পাদন কৰিছে যিটো ধনাত্মক মুঠতে ক'বলৈ হ'লে বল আৰু শৰণ একে দিশত থাকিলে বৈজ্ঞানিক ভাষাত কাৰ্য ধনাত্মক বল আৰু শৰণ পৰস্পৰৰ বিপৰীত দিশত থাকিলে সম্পাদিত কাৰ্য ঋণাত্মক আৰু প্ৰয়োগ কৰা বল শৰণৰ লম্ব দিশত থাকিলে বা বল আৰু শৰণৰ মাজত কোন নব্বৈ ডিগ্ৰী হ'লে কাৰ্যৰ পৰিমাণ শূন্য হ'ব আন এটা কথা মন কৰা তোমালোকৰ বহুতে হয়তো কেৰম গুটি খেলা কেৰম বৰ্ডৰ ওপৰত গুটিবোৰ সজোৱা হ'ল আৰু ষ্ট্ৰাইকাৰটো ক'ৰবাত বৰ্ডৰ ওপৰত থোৱা হ'ল এতিয়া ষ্ট্ৰাইকাৰটোৱে নিজে নিজে কিবা কাম কৰিব পাৰিব জান এতিয়া তুমি ষ্ট্ৰাইকাৰটোৰ ওপৰত আঙুলিৰে বল প্ৰয়োগ কৰি তাৰ শৰণ ঘটোৱা মানে তুমি কাৰ্য সম্পাদন কৰা তুমি কৰা কাৰ্যৰ ফলত কি হ'ব ষ্ট্ৰাইকাৰটোৱে গৈ গুটিবিলাকত খুন্দা মাৰি গুটিবিলাকৰ শৰণ ঘটাই আকৌ কাৰ্য কৰিব তুমি কৰা কামৰ বাবে ই কাম কৰিবলৈ কিবা এটা পালে এই কিবাটোকে শক্তি বুলি কোৱা হয় গতিকে শক্তি থাকিলে কাৰ্য কৰিব পাৰে ওলোটাটো সত্য কাৰ্য কৰিলে কিবা এটা বস্তুৱে শক্তি লাভ কৰি আকৌ কাম কৰিব পাৰে এতিয়া আমি নিশ্চিতভাৱে ক'ব পাৰোঁ যে যিহেতু কাৰ্যৰ দ্বাৰা শক্তি বা শক্তিৰ পৰা কাৰ্য পাব পাৰোঁ গতিকে শক্তি আৰু কাৰ্যৰ একক একেই হ'ব অৰ্থাৎ শক্তিৰ একক হ'ব জোল ইয়াতকৈও ডাঙৰ একক হ'ল কিলোজোল শক্তিৰ বিভিন্ন ৰূপ পোৱা যায় সেইবোৰ হ'ল যান্ত্ৰিক শক্তি তাপ শক্তি পোহৰ শক্তি বৈদ্যুতিক শক্তি ইত্যাদি যান্ত্ৰিক শক্তিৰ আকৌ দুটা ভাগ এটা হ'ল গতিশক্তি আৰু আনটো হ'ল স্থিতিশক্তি কোনো পদাৰ্থ গতিশীল অৱস্থা পালে কাৰ্য সম্পাদন কৰিব পাৰে দুটা কথা মন কৰিবা ভৰ বাঢ়িলে গতিশক্তি বাঢ়ে আনটো কথা হ'ল বেগ বাঢ়িলে শক্তি দ্বিতীয় ঘাট হিচাপে বাঢ়ে অৰ্থাৎ ভৰ এগুণ দুগুণ তিনিগুণ বঢ়ালে গতি শক্তিও এগুণ দুগুণ বা তিনিগুণ বাঢ়িব কিন্তু বেগ এগুণ দুগুণ তিনি গুণ বঢ়ালে শক্তি একগুণ চাৰি গুণ আৰু ন গুণ হিচাপে বাঢ়িব বন্দুকৰ গলি এটাই যদি কাঠ এচটা ফুটা কৰি ওলাই যায় তেন্তে ইয়াৰ গতি বেগৰ সলনি হ'ব গুলীটো কাঠচটাত সোমোৱাৰ ঠিক আগতে যি বেগ থাকিব ফুটা কৰি ওলাই যোৱাৰ পাছত বেগ কমিব গতিকে গুলীটোৰ গতিশক্তিৰ পৰিৱৰ্তন হ'ল এতিয়া এই গতি বেগৰ পৰিৱৰ্তন কাঠছতাই গুলীটোৰ ওপৰত কৰা কাৰ্যৰ সৈতে সমান ইয়াত এটা কথা তুমি মন কৰিছা নে নাই আদি বেগ কিন্তু অন্তিম বেগতকৈ বেছি অৰ্থাৎ কাৰ্যৰ পৰিমাণ তুমি ঋণাত্মক পাবা এতিয়া যদি তুমি ডাব্লিউ ইজ ইকুৱেল টু এফেক্ট বা কাৰ্য সমান বল পূৰণ দূৰত্ব লিখা তেন্তে বল ঋণাত্মক হ'ব আনবিধ যান্ত্ৰিক শক্তিৰ ৰূপ হ'ল স্থিতিশক্তি এটা কথা পোনপ্ৰথমে কৈ থওঁ যাৰ আমি স্থিতিশক্তি উলিয়াব খোজোঁ তাত আগৰে পৰা আন এটা বলে অনবৰত ক্ৰিয়া কৰি থাকিব লাগিব সেই বলটোৰ বিপৰীতে আমি কাৰ্য সম্পাদন কৰিব লাগিব স্থিতিস্থাপকতা শব্দটো আগতে শুনিছানে ইংৰাজীতে কোৱা হয় ইলাষ্টিচিটি ৰবৰৰ বেণ্ড এডাল হাতেৰে টানি এৰি দিলে ই আকৌ আগৰ অৱস্থালৈ ঘূৰি যায় গতিকে ৰবৰ ইলাষ্টিক পলিথিনৰ বেগ এটা দুই হাতেৰে অলপ দূৰলৈ টানি এৰি চাবাচোন ই আগৰ অৱস্থালৈ ঘূৰি নাযায় গতিকে পলিথিন প্লাষ্টিক আমি এতিয়া একেবাৰে অনু পৰ্যায়ৰ পৰা চাওঁ আহা যেতিয়া কোনো ফেক্টৰীত ৰবৰ বেণ্ডডাল বনোৱা হৈছিল তেতিয়া অনুপৰমাণুবোৰৰ এটা নিম্নতম শক্তিৰ সজ্জাত আছিল এতিয়া তুমি হাতেৰে টানি দীঘল কৰি দিওঁতে অনুবিলাকৰ মাজৰ দূৰত্ব বাঢ়ি গ'ল সেইটো সিহঁতৰ সহ্য নহয় গতিকে তাহাঁতি আকৰ্ষণীয় বল বঢ়াই দি আকৌ আগৰ অৱস্থালৈ ঘূৰি যাব বিচাৰে তাৰমানে তুমি বাহিৰৰ পৰা বল প্ৰয়োগ কৰিলে ৰবৰৰ বেণ্ড বা স্প্ৰিংটো এটা আভ্যন্তৰীণ বলৰ সৃষ্টি হ'ব এতিয়া বাহ্যিক বল প্ৰয়োগ কৰি স্প্ৰিং বা ৰবৰৰ ডালৰ ওপৰত কাৰ্য কৰা হয় তেন্তে সেই দুটাই আকৌ কাৰ্য কৰিব পাৰিব অৰ্থাৎ ৰবৰডালে বা স্প্ৰিংডালে এটা শক্তি লাভ কৰে এই শক্তি সিহঁতে অৱয়ৱৰ বিন্যাসৰ বাবে পালে এনে শক্তিক স্থিতিশক্তি বোলা হয় ঠিক তেনেদৰে তুমি মাধ্যাকর্ষণ ক্ষেত্ৰত মাধ্যাকৰ্ষণ বলৰ বিপৰীতে কাৰ্য সমাধা কৰিলে তাৰ ওপৰত কাম কৰা সিও আকৌ কাম কৰিবলৈ সমৰ্থ হ'ব তেতিয়া বস্তুটোৱে লাভ কৰা শক্তিক স্থিতিশক্তি বুলি কোৱা যায় আগতে কৈ অহা কেৰমবৰ্ডৰ ষ্ট্ৰাইকাৰটো এইবাৰ বৰ্ডখনৰ পৰা ওপৰলৈ তুমি দাঙি লৈ যোৱা তুমি এই ক্ষেত্ৰত ষ্ট্ৰাইকাৰটোৰ স্থানান্তৰণ ঘটালা অৰ্থাৎ মধ্যাকর্ষণ বলৰ বিপৰীতে তুমি কাৰ্য কৰিলা এতিয়া তুমি যদি ষ্ট্ৰাইকাৰটো এৰি দিয়া তেন্তে ই বেগেৰে তললৈ নামি বৰ্ডৰ গুটিবোৰ চিটিকাই পেলাব মানে ই কাম কৰিব অৰ্থাৎ তুমি কৰা কাৰ্যৰ ফলত ষ্ট্ৰাইকাৰটোৱে স্থিতিশক্তি লাভ কৰিলে গতিকে আমি ক'ম যে কোনো বস্তুৱে তাৰ অৱস্থান বা অৱয়ৱৰ বিন্যাসৰ বাবে যি শক্তি আহৰণ কৰে তাকে স্থিতিশক্তি বোলে এটা কথা মন কৰিবলগীয়া যে মাধ্যাকৰ্ষণ বলে কৰা কাৰ্যৰ মান বস্তুটোৰ উলম্ব উচ্চতাৰ প্ৰথম আৰু শেষ অৱস্থানৰ ওপৰতহে নিৰ্ভৰ কৰে কোনটো পথেৰে তাৰ স্থানান্তৰ হৈছে তাৰ ওপৰত নিৰ্ভৰ নকৰে উদাহৰণস্বৰূপে বস্তু এটা তুমি বিছ চেণ্টিমিটাৰ দাঙিলা উলম্বভাৱে ইয়াত কাৰ্য তুমি কৰিলা ইয়াৰ পাছত বস্তুটো সোঁফালে দহ চেণ্টিমিটাৰ বতাহেতে লৈ গ'লা ইয়াত কিন্তু মাধ্যাকৰ্ষণ বলৰ বিপৰীতে তুমি কাৰ্য কৰা নাই কাৰণ বল আছে উলম্বভাৱে তললৈ কিন্তু শৰাণ ঘটাইছা সমান্তৰালভাৱে সোঁফালে তাহাঁতৰ মাজৰ কোণটো হ'ব নব্বৈ ডিগ্ৰী অৰ্থাৎ কাৰ্যৰ মান শূন্য তাৰ পাছত আকৌ বিছ চেণ্টিমিটাৰ উলম্বভাৱে দাঙিলা ইয়াতো তুমি কাৰ্য সম্পাদন কৰিলা এতিয়া বাওঁফালে সমান্তৰালকৈ অলপ দূৰ নিলা কাৰ্য আকৌ শূন্য হ'ব ইয়াৰ পাছত আকৌ বিছ চেণ্টিমিটাৰ দাঙিলা গতিকে কাৰ্যৰ বাবে তুমি মুঠতে ষাঠি চেণ্টিমিটাৰহে উলম্ভাৱে বস্তুটোৰ শৰণ ঘটালা এইখিনি কাৰ্যহে স্থিতিশক্তি হিচাপে বস্তুটোৱে আহৰণ কৰিব সোঁফালে আৰু বাওঁফালে সমান্তৰালকৈ স্থানান্তৰ কৰাখিনি স্থিতিশক্তিৰ ওপৰত প্ৰভাৱ নেপেলায় যিহেতু কাৰ্য ইয়াত পথৰ ওপৰত নিৰ্ভৰ নকৰে গতিকে আমি কওঁ যে মাধ্যাকৰ্ষণিক ক্ষেত্ৰখনৰ বল সংৰক্ষণশীল বল আমি শক্তি বিভিন্ন ৰূপত পাওঁ শক্তিৰ সৃষ্টিও নাই বিনাশো নাই ইমাত্ৰ এটা ৰূপৰ পৰা আন এটা ৰূপলৈ পৰিৱৰ্তনহে হয় ষ্ট্ৰাইকাৰটোৰ ওপৰলৈ দাঙি বৰ্ডৰ ওপৰত পেলাই দিলে তাৰ যি স্থিতিশক্তি আছিল প্ৰথমতে গতিশক্তিলৈ ৰূপান্তৰিত হ'ব বতাহৰ মাজেৰে আহোঁতে বতাহৰ কণিকাৰ লগত ঘহনি খাই তাপ শক্তিৰো উৎপাদন হ'ব আৰু অৱশেষত বৰ্ডৰ ওপৰত পৰি শব্দ শক্তি দিব গতিকে স্থিতিশক্তিখিনি গতিশক্তি তাপ শক্তি আৰু অৱশেষত শব্দশক্তিলৈ ৰূপান্তৰিত হ'ল তুমি ঘৰত ছুইচটো অন কৰিলে বাল্বটো জ্বলি উঠে ইয়াত বৈদ্যুতিক শক্তি পোহৰ শক্তি আৰু তাপ শক্তিলৈ ৰূপান্তৰিত হৈছে এই প্ৰথম বৈদ্যুতিক শক্তি কিন্তু কোনোবাই কাৰ্য সম্পাদন কৰিহে উৎপাদন কৰিছে এতিয়া শক্তিৰ সংৰক্ষণৰ সূত্ৰমতে শক্তিৰ ৰূপান্তৰ ঘটিলেও কোনো প্ৰণালীৰ মুঠ শক্তিৰ কিন্তু পৰিৱৰ্তন নহয় ওপৰৰ পৰা এৰি দিয়া শিল এটা মাটিলৈ আহি থকা সময়ত ক্ৰমাৎ স্থিতিশক্তি কমি আহিব আৰু গতিশক্তি বাঢ়ি আহিব কিন্তু পথটোৰ যিকোনো বিন্দুত স্থিতিশক্তি আৰু গতিশক্তিৰ যোগ ফল একেই থাকিব ইয়াত অৱশ্যে বায়ুৰ লগত ঘৰখনৰ ফলত উৎপন্ন হোৱা তাপৰ কথা উপেক্ষা কৰিছোঁ কিন্তু এটা কথা মনত ৰাখিবা শিলটো সৰু আৰু ইয়াৰ বেগ খুব বেছি নহয় বাবেহে তাপ শক্তিৰ কথা অপেক্ষা কৰিছোঁ সদায় কিন্তু অপেক্ষা কৰিব নোৱাৰিবা আধুনিক যুগৰ বৈজ্ঞানিকৰ মতে গোটেই বিশ্ব ব্ৰহ্মাণ্ডত কেৱল শক্তি আৰু পদাৰ্থহে আছে যাক ইংৰাজীতে কোৱা হয় এনাৰ্জি আৰু মেটাৰ আৰু ইটোৱে সিটোলৈ ৰূপান্তৰিত হৈ আছে ইউৰেনিয়ামৰ পৰা প্ৰচুৰ তাপ শক্তি পাব পাৰোঁ তাৰ কাৰণে নিউট্ৰন নামৰ কণিকাটোৰে ইউৰেনিয়ামৰ পৰমাণু খুন্দা মাৰিব লাগিব তেতিয়া ইউৰেনিয়ামত আগতেই থকা পৰমাণু শক্তিৰ পৰা তাপ শক্তি পাম এতিয়া প্ৰশ্ন হয় ইউৰেনিয়ামত পৰমাণু শক্তি ক'ৰ পৰা আহিল আমি ক'ম কোনোবাই কাৰ্য কৰিব লাগিব দ্বিতীয় প্ৰশ্ন হ'ব কোনে এই কাৰ্য সম্পাদন কৰিলে ইয়াৰ কিন্তু সন্তুষ্টিজনক উত্তৰ আমাৰ হাতত নাই এদিন হয়তো উত্তৰ ওলাব ইমান সময় আমি কাৰ্য শক্তি আলোচনা কৰিলোঁ কিন্তু কিমান সময়ত কিমান কাম কৰিলোঁ তাৰ বিষয়ে কোৱা হোৱা নাই এক ছেকেণ্ডত যিমান কাৰ্য সম্পাদন কৰা হয় তাক ক্ষমতা বোলা হয় এই ৰাখিটোৰ পৰা কোনো যন্ত্ৰই কিমান খৰ্কে বা মন্থৰ গতিৰে কাম কৰে তাক বুজা যায় গতিকে ক্ষমতা সমান কাৰ্য হৰণ সময় ইয়াৰ একক হ'ল জোল প্ৰতি ছেকেণ্ড ইয়াৰ আন এটা নাম ৱাট কেতিয়াবা আকৌ কোনোবাই কিবা কাম কৰিলে বেলেগে বেলেগে সময়ৰ ব্যৱধানত বিভিন্ন হাৰত কাৰ্য সম্পাদন কৰে তেতিয়া গোটেই সময়ৰ ভিতৰত আমি গড় ক্ষমতা উলিয়াওঁ ইয়াক উলিওৱাৰ সময়ত খৰচ হোৱা মুঠ শক্তিক অতিবাহিত কৰা সময়েৰে হৰণ কৰা যায় এনেদৰে পদাৰ্থ বিজ্ঞানৰ সমীকৰণবোৰ ব্যৱহাৰ কৰি বহু দেখি থকা কথা বুজিব পাৰি খালি চাব জানিলেই হ'ল ইমান পৰে তোমালোকৰ নৱম শ্ৰেণীৰ সাধাৰণ বিজ্ঞানৰ পাঠ্যপুথিত থকা কাৰ্য আৰু শক্তি এই পাঁচটি আলোচনা কৰা হ'ল তোমালোকৰ বাবে পাঠ যুগুতাই আগবঢ়ালে সুমন্ত বৰঠাকুৰে আজিলৈ আমাৰ সময়ো হৈ আহিল তোমালোকক পুনৰ প্ৰীতি আৰু শুভেচ্ছা জনাই আজিৰ অনুষ্ঠান ইমানতে সামৰিছোঁ